স্বাগতম, মই দীক্ষিত শৰ্মা। কৰ্ণাটকত বিজেপিৰ বিপৰ্যয় হ'ল। কৰ্ণাটকত বিজেপিয়ে আশা অনুৰূপ ফল নাপালে। কৰ্ণাটকত পৰাজিত হোৱাৰ পাছত এটা নতুন তথ্য আহিছে, কিছু কিছু তথ্য পোহৰলৈ আহিছে যে বিজেপি চৰকাৰৰ 12জনকৈ মন্ত্ৰী পৰাজিত হৈছে। বিজেপি চৰকাৰৰ শিক্ষামন্ত্ৰী পৰাজিত হৈছে, বিজেপি চৰকাৰৰ PWD মন্ত্ৰী পৰাজিত হৈছে আৰু বাৰজনকৈ মন্ত্ৰীৰ পৰাজয়ে এইটো ক'ৰবাত নহয় ক'ৰবাত প্ৰতিয়ন কৰিলে যে বিজেপি চৰকাৰৰ কাম কাজক লৈ ক'ৰবাত নহয় ক'ৰবাত কৰ্ণাটকৰ জনতা সন্তুষ্ট নাছিল। কিন্তু ইয়াৰ লগে লগে আৰু এটা বিশ্লেষণ কৰিব লাগিব কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ, যে যদিও বিজেপি পৰাজিত হৈছে কিন্তু ভোট বিজেপিৰ বাঢ়িছে। 2018ত বিজেপিয়ে যিমান ভোট লাভ কৰিছিল তাতকৈ এইবাৰ অধিক ভোট লাভ কৰিছে, ভোট পাৰ্চেণ্টেজ বিজেপিৰ সমান আছে। কংগ্ৰেছৰো ভোট বাঢ়িছে, কংগ্ৰেছৰো প্ৰায় 29 লাখ ভোট এইবাৰ বাঢ়িছে। যদি বিজেপিৰো ভোট বাঢ়িছে, যদি কংগ্ৰেছৰো ভোট বাঢ়িছে, তেতিয়াহ'লে ভোট কাৰ কমিল? আৰু এইবাৰ ভোট কমিছে কৰ্ণাটকৰ ৰিজনেল পাৰ্টিৰ, অৰ্থাৎ কৰ্ণাটকৰ যি আঞ্চলিক দল আছিল সেই আঞ্চলিক দলসমূহৰ প্ৰতি ৰাইজৰ মোহভংগ হৈছে। JDSৰ প্ৰায় 15 লাখ ভোট হ্ৰাস পাইছে আৰু অন্যান্য সৰু সুৰা দলৰ ভোট হ্ৰাস পাইছে, আৰু যি ভোট হ্ৰাস পাইছে সেই ভোট সম্পূৰ্ণৰূপে কংগ্ৰেছৰ পক্ষলৈ গৈছে। আৰু কংগ্ৰেছে 2018ৰ তুলনাত 29 লাখ ভোট বেছি পালে আৰু বিজেপিয়ে 2018ৰ তুলনাত 8 লাখ ভোট বেছি পাইছে। কেনেকৈ কি পাইছে আৰু কি আছে সেই তথ্যখিনি এতিয়া মই আপোনালোকক ফুল প্লেটৰ মাধ্যমেৰে জনাব বিচাৰিছোঁ। এয়া আমাৰ স্ক্ৰীণত আছে। কৰ্ণাটকত বিজেপিৰ বিপৰ্যয় হৈছে, তাত কোনো সন্দেহ নাই। সম্পূৰ্ণৰূপে কৰ্ণাটকত বিজেপিৰ বিপৰ্যয়, 12জনকৈ মন্ত্ৰী বিজেপিৰ হাৰিছে কৰ্ণাটকত। কৰ্ণাটকত 12জনকৈ মন্ত্ৰী হাৰিল, বিজেপি চৰকাৰৰ 12জন মন্ত্ৰীৰ পৰাজয়, আৰু বিজেপিয়ে ভোট লাভ কৰিলে 1,40,00,000, কংগ্ৰেছে ভোট লাভ কৰিলে 1,68,00,000, JDSে ভোট লাভ কৰিলে এইবাৰ নিৰ্বাচনত 55,00,000। 2018ৰ তুলনাত 29 লাখ ভোট কংগ্ৰেছৰ বাঢ়িল এইবাৰ, বিজেপিৰ পূৰ্বৰ তুলনাত 8 লাখ ভোট বাঢ়িল আৰু ভোট কমিল JDSৰ, অৰ্থাৎ আঞ্চলিক দলটোৰ 15 লাখ ভোট কমিল JDSৰ। আৰু এই ভোট যিখিনি কমিছে সেই সম্পূৰ্ণ ভোট পোনপটীয়াকৈ লাভান্বিত হৈছে কংগ্ৰেছ, অৰ্থাৎ বিজেপিয়ে 36% ভোট কৰ্ণাটকত লাভ কৰিলে। কৰ্ণাটকত বিজেপিৰ ভোট শ্বেয়াৰ সমান থাকিল, 38% ভোট যোৱাবাৰ লাভ কৰিছিল কংগ্ৰেছে, আৰু তাৰ কংগ্ৰেছৰ 4% ভোট লাভ হ'ল আৰু 42% ভোট হ'ল, আৰু 18% ভোট 2018ত JDSে লাভ কৰিছিল, আৰু এই 4% ভোট JDSৰ কমিলে আৰু 14% ভোট লাভ কৰিলে জনতা দল ছেকুলাৰে আৰু অন্যান্য সৰু সৰু আঞ্চলিক ৰাজনৈতিক দলৰ প্ৰতি যি মোহভংগ হ'ল সেই মোহভংগ হৈ সম্পূৰ্ণৰূপে তাৰ লাভান্বিত হ'ল কংগ্ৰেছ। কংগ্ৰেছে 29 লাখ ভোট পালে আৰু তাৰ 50%তকৈ অধিক ভোট জনতা দল ছেকুলাৰৰ পৰা আহিলে, অৰ্থাৎ JDS কুমাৰস্বামীৰ দলে সম্পূৰ্ণৰূপে কংগ্ৰেছৰ তেওঁলোকৰ পৰা মোহভংগ হোৱা ভোটখিনি কংগ্ৰেছৰ পক্ষত গ'ল, আৰু অন্যান্য সৰু সৰু আঞ্চলিক ৰাজনৈতিক দলৰ পৰা যিখিনি ভোট আহিলে তেনে প্ৰায় 15 লাখ ভোট, প্ৰায় 14 লাখ ভোটৰ ভোট কংগ্ৰেছে লাভ কৰিলে, আৰু তাত কংগ্ৰেছৰ 29 লাখ ভোট তেওঁলোকে অধিক লাভ কৰিলে 2018ৰ তুলনাত। আৰু বিজেপিয়ে 1,42,00,000 ভোট লাভ কৰিছিল 2018ৰ বিধানসভা নিৰ্বাচনত, আৰু বিজেপিৰো 8 লাখ ভোট বাঢ়িলে, অৰ্থাৎ 1,40,00,000 ভোট এইবাৰ কৰ্ণাটক বিধানসভা নিৰ্বাচনত বিজেপিয়ে লাভ কৰিলে। এই মুহূৰ্তত লাভান্বিত দুয়োটা দলে হৈ থাকিল, কংগ্ৰেছ অধিক লাভান্বিত হ'ল, কিন্তু ইয়াৰ মৰেল অফ দ্য ষ্টৰী এইটোৱে হ'ল যে কৰ্ণাটকৰ আঞ্চলিক ৰাজনৈতিক দল যিসমূহ আছিলে আঞ্চলিক বা আঞ্চলিকতাবাদৰ প্ৰতি সম্পূৰ্ণৰূপে কৰ্ণাটকৰ ৰাইজে তেওঁলোকৰ অংগুষ্ঠ প্ৰদৰ্শন কৰিলে আৰু ক'লে যে তেওঁলোকৰ ওপৰত এতিয়া আৰু কোনো বিশ্বাস নাই। তাৰ উপৰিও এই কথাও মন কৰিব লাগিব যে বিজেপিয়ে যি দাবী কৰি থাকিলে সেই দাবীৰ সম্পূৰ্ণ বিপৰীত ছবি আহিল, কাৰণ তেওঁলোকৰ কাম কাজক লৈ কৰ্ণাটকৰ জনতা একেবাৰে সন্তুষ্ট নহ'ল, কাৰণ 12জনকৈ মন্ত্ৰী, য'ত শিক্ষামন্ত্ৰী আছিলে যোনে হিজাব বন্ধ কৰিছিল কৰ্ণাটকৰ বিদ্যালয়সমূহত কলেজসমূহত, সেই মন্ত্ৰীজনো হাৰিল, আৰু তেওঁকে ধৰি সম্পূৰ্ণ 12জন বিজেপিৰ মন্ত্ৰীৰ পদত্যাগ হ'ল,
12জন বিজেপিৰ মন্ত্ৰীয়ে হাৰিব লগা হল ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে পদত্যাগ কৰিলে আৰু এইটোৰ পৰা শিক্ষা লব লাগিব বিজেপিয়ে যে কেৱল আৰু কেৱল শ্লোগান আৰু হাইপাৰ যি ধৰণৰ ৰাজনৈতিক প্ৰচাৰ চলে সদায় সেইখিনি কাম নাহিবও পাৰে কেৱল এজন নেতাৰ কৰিশ্মাৰ ওপৰতে নিৰ্ভৰ যদি কৰি থাকে বিজেপিয়ে আৰু তেওঁলোকে যদি গ্ৰাছৰুটত কাম নকৰে তেওঁলোকে যদি জনতাৰ হিতৰ কাৰণে কাম নকৰে তেতিয়াহ'লে কৰ্ণাটকৰ ফলাফল বিজেপিয়ে সকলো জেগাতে পাব লাগিব কাৰণ কেৱল মোদী চমৎকাৰৰ ওপৰতে যদি আশ্ৰিত হৈ বিজেপি থাকে আৰু সম্ভৱতঃ যদি নৰেন্দ্ৰ মোদীয়ে এবাৰ নিৰ্বাচনী প্ৰচাৰ এনেধৰণে নচলালেহেঁতেন তেতিয়াহ'লে ভাবক 20-30খন আসনৰ ভিতৰতে যাকে বিজেপি থাকিব লগা হ'লহেঁতেন কংগ্ৰেছ কৰ্ণাটকত ইয়াৰ বিপৰীতে কংগ্ৰেছে 135খন আসন লাভ কৰিলে 29 লাখ ভোটৰ তেওঁলোকৰ লাভ হ'ল বিজেপিৰ 8 লাখ ভোটৰ লাভ হ'ল ইয়াত মোটামুটি তিনিটা কথা স্পষ্ট হ'ল যে কৰ্ণাটকৰ জনতাৰ আঞ্চলিকতাবাদৰ ওপৰত বিশ্বাস নাইকিয়া হ'ল আঞ্চলিকতাবাদী শক্তিসমূহক তেওঁলোকে প্ৰত্যাখ্যান কৰি এষাৰ কথা স্পষ্টতাৰে ক'লে যে কৰ্ণাটকত কোনো ধৰণৰ আঞ্চলিকতাবাদৰ ক্ষেত্ৰত তেওঁলোকে জনতাই সমৰ্থন নিদিলে দ্বিতীয় কথা বিজেপিৰ বাবে ডাঙৰ লেচন হ'ল যে তেওঁলোকে কেৱল এজন মোদী মেজিকৰ ওপৰতে আশ্ৰিত হৈ থাকিলে চৰকাৰ থকাৰ পাছতো তেওঁলোকে জনহিতকৰ আৰু প্ৰজাহিতকৰ কাম তেওঁলোকে নকৰিলে আৰু কেৱল কিছুমান শ্লোগানৰ মাধ্যমেৰে জনতাক আকৃষ্ট কৰিবলৈ চেষ্টা কৰিলে যিটোৰ বাবে বিজেপিৰ 12জনকৈ মন্ত্ৰীৰ পৰাজয় এই কথা প্ৰমাণিত কৰিলে যে বিজেপিৰ প্ৰতি সম্পূৰ্ণৰূপে জনতাৰ মোহভংগ হৈছে আৰু এই সকলোসমূহৰ ক্ষেত্ৰত সকলোতকৈ ডাঙৰ লেচনটো কংগ্ৰেছে দিছে যে একত্ৰিত হৈ যদি সকল কোনো এটা ৰাজনৈতিক দলে একত্ৰিত হৈ আহে তেতিয়াহ'লে সেই একত্ৰিত আৰু সৰ্বসন্মতিক্ৰমে যদি সকলোৱে নিজৰ মাজত সকলো ধৰণৰ কথা বতৰা বা নিজৰ মাজত থকা যিসমূহ বিভেদ আছে সেই বিভেদসমূহ আঁতৰাই একত্ৰিত হৈ আহে একতাৰ শক্তি কংগ্ৰেছে প্ৰদৰ্শন কৰিলে যে তেওঁলোকে বিজেপিৰ দৰে এটা অপ্ৰতিৰোধ শক্তিকো কৰ্ণাটকত পৰাজিত কৰিবলৈ সক্ষম হ'ল আৰু নিজৰ চৰকাৰ নিজৰ দমত বনাবলৈ সক্ষম হ'ল এই তিনিটা মূল লেচন বুলি ক'ব লাগিব কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ।